হয় নিশ্চয়কৈ কুলিয়াবৰত নতাকৈ প্ৰকাণ্ড জিজ্ঞাপতীয়ে বাঘে ইতিমধ্যে সন্তাসৰ সৃষ্টি কৰিছে আৰু মই বৰ্তমান উপস্থিত হৈছোঁহি যি স্থান আছে শিলগাস্থিত চিত্ৰকলা কৰ্তৃপক্ষ দেখুৱাবলৈ মই অনুৰোধ কৰিছোঁ যে এইদৰে বন বিভাগৰ লোকে কিন্তু দেখা গৈছে যে তেওঁলোকৰ যি পিঞ্জৰাবদ্ধ কৰিবলৈ বাঘটো পিঞ্জৰাবদ্ধ কৰিবলৈ তেওঁলোকে চেষ্টা চলাইছে আৰু তেওঁলোকে সেই ব্যৱস্থাখিনি গ্ৰহণ কৰিছে যে এইদৰে কিন্তু পিঞ্জৰাবদ্ধ কৰিবলৈ বাঘে যি সন্তাসৰ সৃষ্টি কৰিছে স্থানীয় যি লোক আছে স্থানীয় লোকৰ মাজত এক সন্তাসৰ সৃষ্টি কৰিছে এই বাঘ কিন্তু এই বন বিভাগৰ লোকে এই পিঞ্জৰাবদ্ধ কৰিবলৈ বাঘক চেষ্টা চলাইছে আৰু দেখা গৈছে এইদৰে মোৰ সতীৰ্থ দেখুৱাইছে এইদৰে তেওঁলোকৰ যি পিঞ্জৰাবদ্ধৰ যি ব্যৱস্থা ব্যৱস্থাখিনি গ্ৰহণ কৰিছে বন বিভাগৰ লোকে যি পিঞ্জৰাবদ্ধ কৰিবলৈ বাঘক যি চেষ্টা চলাইছে মোৰ লগত আছে বন বিভাগৰ লোক বন বিভাগৰ লোকৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম যে এইদৰে তেওঁলোকে যি চেষ্টা অব্যাহত ৰাখিছে বাঘটোক পিঞ্জৰাবদ্ধ কৰিবলৈ বন বিভাগৰ লোক আছে তেওঁলোকৰ পৰা মন্তব্য ল'ম কি ক'ব এই যি চেষ্টা চলাইছে এতিয়ালৈকে বাঘে কেইটা ছাগলী কেইটা বাঘ আছে আজি পিঞ্জৰাবদ্ধ কৰিবলৈ কৰিছে হয় হয় পিঞ্জৰাটো আমি আজি পাতিছোঁ আৰু ইমানখিনি আমি সপ্তাহো বাঘ দুটা ওলাইছিলে ইয়াৰে পুৰুহি ছাগলী দুটা মাৰিছিলে ইয়াৰে ইয়াত দুপৰীয়া সময়ত পানী খাই পেলাই আকৌ ইয়াত যিবিলাক গৰু ছাগলী চৰিবলৈ আহে এই পথাৰত গৰুবিলাক ধৰে আৰু খায় আৰু আশা কৰিছোঁ যে এই পিঞ্জৰাটো আৱদ্ধ হওক বাঘটো আৰু ইয়াত যিসকল কেম্পত আছে আমাৰ ইয়াত তেওঁলোকেও মানে শান্তিৰে থাকিবলৈ পায় এইটোৱে অশান্তি ভুগি আছে তেওঁলোক মানে ভয় সন্ত্ৰাস কৰি আছে বাঘটো আৰু পিঞ্জৰাটো আৱদ্ধ হওক বুলি মই আশা কৰিছোঁ এতিয়ালৈকে বৰ্তমান ছটামান ধৰিছে ছাগলী আৰু বেছিভাগ যিসকল ঘৰৰ ছাগলী মাৰিছে তেওঁলোকৰ ঘৰৰ চৰকাৰে যাতে তেওঁলোকৰ ক্ষয় ক্ষতি পূৰণ কৰে যেন ইয়াই আমি কলিয়াবৰবাসীয়ে অনুৰোধ জনাইছোঁ ইয়াৰ চৰকাৰৰ আমি বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ গৰু ধৰিছিলে গৰু নধৰাকৈ থকা নাই গৰু ধৰিছে ইতিমধ্যে দুই তিনিটামান গৰু ধৰিছোঁ প্ৰথম যিদিনাখন ওলাইছিলে সেইদিনাখন ছটা ধৰিছিলে বহুত এইটো দুখ লাগিছিলে আমাৰো দুখ লাগিছে কাৰণ গৰু যিহেতু আমি বিহু সময়ত আমি পূজা কৰোঁ বা বিহু আমি গৰুৰ প্ৰতি যি সম্পৰ্ক আছে আমাৰ সেয়ালৈ আমাৰ বহুত দুখ লাগে গতিকে গৰু যাতে এনেকৈ অনিষ্ট নহয় ইয়াকে আশামানে কৰিছোঁ লোকে তেওঁলোকৰ যি ব্যৱস্থা গ্ৰহণ কৰিছে যে বাঘটোক কিদৰে পিঞ্জৰাবদ্ধ কৰিব পৰা যায় আৰু স্থানীয় লোক যিহেতুকে এক লোকৰ মাজত যে এক সন্তাসৰ সৃষ্টি কৰিছে এই সন্তাসক কিদৰে তেওঁলোকক এই সন্তাসৰ পৰা বিভাগমুক্ত কৰিবলৈ পৰা যায় ছাগলীয়ে হওক বা নিজন হওক এইদৰে তেওঁলোকক কিন্তু নিধন কৰিছে আৰু মই সেই চিত্ৰকলাৰ যিখিনি দেখুৱাইছোঁ নমস্কাৰ মই অজয় ফুকন আৰু এইখিনিতে সমূহ এনি ভাৰত চেনেলটোৰ যিসকল কৰ্মকৰ্তা আছে সকলোৰে মোৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ অসমৰ আচলতে সংবাদ জগতত নতুনকৈ আচলতে এটি আত্মপ্ৰকাশ ঘটিছে আমাৰ নিউজ চেনেল এনি ভাৰত আৰু এনি ভাৰতৰ এটা খুব ধুনীয়া এটা অনুষ্ঠান হ'বলৈ গৈ আছে সকলোৱে জানে আমাৰ সকলোৰে মৰমৰ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ গানে কি আনে আচলতে জুবিন দাৰ সেই গীতৰ আধাৰত আমাৰ হিৰুদাই লিখা সেই গীতটি গানে কি আনে এই গানে কি আনে নামৰ এটি তেওঁলোকে সাংগীতিক ৰিয়েলিটি শ্ব' কৰিবলৈ গৈ আছে আৰু 15 আগষ্টৰ পৰা গোটেই আৰম্ভ হ'ব প্ৰথম অডিশ্যন অসমৰ ধেমাজি জিলাত আৰম্ভ কৰিব গতিকে সমূহ যিসকল প্ৰতিভা আছে যিসকলে গান ভাল পায় যিসকলে তেওঁলোকৰ নিজৰ প্ৰতিভা আচলতে দেখুৱাব বিচাৰে এই ৰিয়েলিটি শ্ব'ত গানে কি আনে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰক আৰু খুব ধুনীয়া আপোনালোকে সুবৰ্ণ সুযোগ লাভ কৰিব লগতে ইয়াতে পুৰস্কাৰ আছেই বিভিন্ন ধৰণৰ উপহাৰো আপোনালোকে লাভ কৰিব আৰু লগতে এগৰাকী প্ৰতিষ্ঠিত আচলতে এগৰাকী শিল্পী হিচাপে অসমৰ সাংস্কৃতিক জগত আপোনালোক প্ৰতিষ্ঠা লাভ কৰিব গতিকে গোটেই অনুষ্ঠানটোলৈ মোৰ ফালৰ পৰা শুভকামনা থাকিল আৰু লগতে এই অনুষ্ঠানটোত আপোনালোকে অংশগ্ৰহণ কৰিব আমিও আছোঁ আৰু সকলোকে আমি লগ পাম ধন্যবাদ।